Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা প্ৰেক্টিস সেশন। তো আমাৰ টপিকটো হৈছে powers of powers। তাৰমানে এটা এক্সপোনেন্ট দিয়া থাকিব আৰু সেই এক্সপোনেন্টৰো এটা পাৱাৰ থাকিব। তেনেহলে হেতু কেছত আমাৰ আনসাৰ কি আহিব হেতু আমি আজি কৰিম। So let us begin. Question number 1. Simplify. Rewrite the expression in the form x to the power n. তো আমাক এটা এক্সপোনেন্ট ফৰ্মত এটো লিখিব দিছে। তো এটো কৰাৰ আগতে আমি প্ৰপাৰ্টিটো ষ্টাডি কৰি লওঁ। আমাক প্ৰপাৰ্টিটো যোনটো আমি অলৰেডি ভিডিও সেশনত কথা পাতি থৈছো। তো আমাৰ তাত লেটস এট এক্সপোনেন্ট আছে a to the power b আৰু ইয়াৰ হোল টু দি পাৱাৰ দিছে c। তেনেহলে এইটো কেছত আমাৰ প্ৰপাৰ্টিটো এটোৱে কয় যে আমি a টো থাকিব এনেকৈ বা দুইটা পাৱাৰ কি হৈ যাব মাল্টিপ্লাই হৈ যাব। b ইনটু c মাল্টিপ্লাই হলে কি দিব bc। তো সেম এই প্ৰপাৰ্টি যদি লগাও আমাৰ তাত আছে x স্কয়াৰ টু দি পাৱাৰ 4। তো এইটো কি যাব x টু দি পাৱাৰ a2 আৰু a4 এই দুটা পাৱাৰ মাল্টিপ্লাই হৈ যাব আৰু আমাক কি দিব x টু দি পাৱাৰ 8 আৰু আমাক এইটো ফৰ্মতে লিখিব দিছে x টু দি পাৱাৰ n। তো ইয়াতে n ৰ ভ্যালু হৈছে 8। তো ইয়াতে আমি লিখিম x to the power 8. Okay. Next question. 2 to the power 4 whole to the power 2. Okay. So 2 to the power, yete n or value labo dise. Prothomete ami likhi lo 2 to the power 4 whole to the power 2 equals to 2 to the power n. Then it is about 2 to the power 4 multiplied to 2. Efale to 2 to the power n thakibo. It is about 2 to the power 4 into 2 হগল আমাৰ 8 আৰু এটো হগল 2 to the power n। তো যেহেতু এই 2 and 2 এই দুটা একেই আছে সেম টু সেম আছে তো আমি কম পাৱাৰ দুটাও সেম টু সেম হ'বই লাগিব। তো 8 equals to n কো বা n equals to 8 কো একে কথা। তো আমাৰ ইয়াতে আহি গল n ৰ ভ্যালু 8। Okay, next question. Rewrite the expression in the form n 9 to the power n। তো আমাৰ তাত আছে 9 to the power 2 whole raised to the power 5। তো property মতে কি হ'ব 9 raised to the power 2 into 5 হৈ গল। তো 2 into 5 হৈ যাব আমাৰ 10 এটো হৈ গল 9 raised to the power 10। এটা হ'ব 9 whole raised to the power 10। Okay, next question. b cube to the power 2। b cube ko ba b to the power 3 whole to the power 2। তো এটো হৈ যাব b to the power 3 into 2। একেবাৰে সিম্পল। তো এটো হৈ যাব b to the power 3 times 2 হৈ গল আমাৰ 6। তো আমি পাম ফাইনালি ৰিজাল্টত b raised to the power 6। Okay. তো এইটো আছিল আমাৰ আজিৰ সেশনটো যত আমি কি কৰিলো এটা এক্সপোনেন্ট আছে আৰু সেই এক্সপোনেন্টৰো পাৱাৰ আছে। তেনেহলে হেতু কি হৈছে পাৱাৰস অফ এ পাৱাৰ। তো তাৰে ওপৰতে কেইটামান আমি প্ৰেক্টিস প্ৰবলেম সলভ কৰিলো। সো সি ইউ ইন দ্য নেক্সট সেশন। থ্যাংক ইউ।